নমস্কাৰ, স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আকৌ আহিলোঁ ডন জুনিয়ৰ স্কুললৈ। আজি আছে ইণ্টাৰনেশ্যনেল য়োগা ডে, সেইবাবে বেটাক লৈ স্কুললৈ আহিছোঁ। এয়া স্কুলৰ পৰিৱেশ। সকলো ষ্টুডেণ্ট আহি পালেহিয়ে, আমাৰ অকণমান দেৰি হ'ল, খৰখেদাকৈ আহিছোঁ সেইবাবে। য়োগা আমাৰ সকলোৰে বাবে বেছি প্ৰয়োজনীয়, গতিকে আজি ডন জুনিয়ৰ স্কুলত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস বুলি এটা বহুত ধুনীয়া প্ৰগ্ৰেম হ'ব, আপোনালোকক সকলো দেখাই যাম। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সকলোকে চাই যাব। मुताबिक है